बादल पे चलते पैदल पैदल है अब ये पढ़ते जमीन पे कदम क्यों नहीं। हेलो गाइस, आखा करो होकले भले से। सो आज वन्स अगेन मैं ब्लॉग दिबले लैछु। आमी आज साथी लैले कत कय आसु कय आसु मैं कायश पिता आरो मधु। আজি আমাৰ এক্সাম শেষ হ'ল ন কালি, তো শেষ হোৱাৰ কাৰণে আমিকেইটাই সামান্য ৰুমত খানা খাম বুলি ভাবিলোঁ। তো এতিয়া ৰেডি হৈ আমি গৈ আছোঁ আৰু আজি তাতে চিকেন এনেকৈ আনিব। তো তাতে তেনেকৈ খানা এটা খাম, কাৰণ হোষ্টেলততো তেনেকৈ খানা ভালেই নালাগে। তো ভাবিলোঁ লাজ বুলি খানা খাই লওঁ। তো আৰু আমি তেনেকৈ ক'তো যোৱাও নহ'ল আৰু কালি আমাৰ ভাইবাও আছে। তো ভাইবাটো দিয়াৰ আগত আজি খানাটো খাই লওঁ। তো সেইকাৰণে আমি এতিয়া গৈ আছোঁ। তো ভাবিলোঁ ব্লগ এটা বনাই লওঁ। তো চাই থাকক আপোনালোকে, এই বৰষুণো দিছে আৰু মানে এতিয়া ছাতি দিলে গৈ আছোঁ আমি। বৰষুণটো দিয়ে থাকে ইয়াতে কোকৰাঝাৰত। আজিতো মৰ্ণিঙৰ পৰা আমাৰ লাইনে নাছিল, পানীয়ে নাছিল। এই আমাৰ কায়াই চাহ বনাই আছে। কি কৈছা কি কৈছা ক, ইয়াতে মনৰ বিচনী বনাই আছে। অঁ এই মনৰ বিচনীখন ভাল লাগিছে। হাফ দুখন বাই বাই বাই। এই আমাক সামান্য থবৰ কাৰণে ওলাই আহিছে আমাৰ কাৰণে। চাওক ইভিনিং কি ধুনীয়া লাগিছে ভিউটো, কি ধুনীয়া ভিউ চাওক কি। এই চাওক আমি হাগ্ৰামা ছাৰৰ গেটলৈকে আমি আহিছিলোঁ। এইটো হাগ্ৰামা ছাৰৰ ঘৰ হয়। তো আমি তেওঁৰ ৰাস্তাটো দিয়ে গৈ আছোঁ। তো এতিয়া আমি ইয়াতে ফটো উঠি ল'লোঁ। কি ধুনীয়া ঘৰটো চাওক, কি ধুনীয়া হয় এইটো ঘৰটো চাওক, কি ধুনীয়াকৈ বনাইছে। আমি চাই চাই গৈ আছোঁ। তেওঁ ফৰ্মাৰ চিফ অফ BTC আছিল। তো তেওঁৰ এইটো ঘৰ আৰু। তো আমি তাৰে আগেদি গৈ আছোঁ এতিয়া। কি ভাল লাগিলে, আমি ফটোও উঠি ল'লোঁ। ঘৰটো বাহিৰতো কি ধুনীয়া, ঘৰটো বাহিৰতো কি ধুনীয়া আছে। আমি ফটো উঠি ল'লোঁ। এতিয়া আমি গৈ আছোঁ আগত। Oh,